নমস্কাৰ বন্ধুসকল, আজি আমি বনাবলৈ ওলাইছোঁ লেটা পলু। কেনেদৰে বনাই চাওঁ আহক। এয়া হৈছে লেটা পলু। চব ভালদৰে এনেকৈ বাঁহ ধৰা থাকে। এনেকৈ প্ৰথমে কেঁচিৰে কাটি ল'ম। এনেকৈ এনেদৰে কাটি লেটাটো উলিয়াই ল'ম। এইটো দিছে প্ৰত্যেকটো বাঁহ এনেদৰে কাটি ল'ম। চব কেনেকৈ কাটে এনেদৰে সোমাই থাকে ভিতৰত, দেখিছে এইটো। এনেকৈ গুচাই উলিয়াই ল'লোঁ লেটাখিনি। এতিয়া লাহেকৈ গৰম পাত্ৰ এটাত বইল কৰি ল'ম। এয়া দি দিছোঁ। এতিয়া এনেকৈ 20 মিনিটমান উতলাই ল'ম। এয়া মোৰ লেটা বইল হৈছে, উতলি আছে। তো এনেকৈ বইল কৰি ল'লোঁ লেটাখিনি। তাৰপিছত লেটাখিনি এনেকৈ সৰু সৰুকৈ কাটি ল'ম, টুকুৰা টুকুৰ কৰি। এনেকৈ কাটি ল'ম, সৰু সৰু কৰি ল'ম। এতিয়া মই গেছটো জ্বলাই লৈছোঁ। গেছটো জ্বলাই লৈ কেৰাহীখন বাদ দিছোঁ। তাৰপিছত এতিয়া পিঁয়াজ জলকীয়া পান জলকীয়া ৰেডি কৰি লৈছোঁ। এতিয়া কেৰাহীত তেল দিম। এয়া মোৰ তেল গৰম হৈছে। এতিয়া এয়া মোৰ পিঁয়াজখিনি লাহে লাহে ৰঙচুৱা হ'বলৈ ধৰিছে। এতিয়া মই ইয়াতে লেটাখিনি দি দিম। ইয়াতে অকণমান হালধি, অলপমান নিমখ দি লৈ এতিয়া মই ভালদৰে তাত মিক্স কৰি দিম। ভালদৰে লাহে লাহে মিক্স কৰি দিম। তো এয়া চাওক, মোৰ লেটা সম্পূৰ্ণ হৈ গ'ল। সম্পূৰ্ণ হৈ গ'ল মোৰ লেটা।